राजनैतिक भावे रिपुन बरार उत्थान आमि बिचारो रिपुन बरार डांगरियाक अखमर होय मातमतार कारणे राज्य सभा जाते निजर भूमिका लय निजर दायित्व पालन करिब लागे तार कारणे कांग्रेस दले तेउ केन्डिडेट करिछे ओटिके बिजेपिर मंत्री एजने आमाक हे ज्ञान दिब नालागे तार आगते तेउलुके एबार निजे चिंता करक संख्या नथकार पिछत बिजेपिये कि कारणे प्रार्थी दिले संख्या नथकार पिछत गणतान्त्रिक भावे जिखिनि विश्वास संविधानर प्रति जिखिनि विश्वास हेखिनि बिजेपिर आजि नाय बिजेपिर विरुद्धे जुजिबलै आमि राज्यसभार पर एजन विरोधीर उमहेटा प्रार्थी जयजुक्त करार कारणे सकले संकल्पबद्ध हैछिल ऐक्यबद्ध हैछिल हाते हातत हात थै आमि सकले कथा दिछिल जे आमि परस्परे परस्परर प्रति विश्वास राखि आमि आगुवाइ जाम আর রিপুন বৰা ডাঙৰীয়া কেন্ডিডেট হব আর রিপুন বৰা ডাঙৰীয়াৰ সিদ্ধান্ত চূড়ান্ত সিদ্ধান্ত হব কিন্তু UDF দলে শেষত সেই কথাখিনি মানে অমান্য করলে এটা শর্ত আমার লগত ভঙ্গ করলে আর সেই কথাখিনির উপর যাকালি আমার সভাপতি ডাঙৰীয়া ইতিমধ্যে সংবাদমেল যোগে গোটেই অসমের মানুষ কথাখিনি জনাইছে গতি আমার স্ট্যান্ড ক্লিয়ার রিপুন বৰা ডাঙৰীয়া আমার কেন্ডিডেট অহাকালি আপনাদের কন্টেক্ট পিছতেই আজি দুপুরিয়া মানত ভাগত 28 জন বিধায়কে হারি পাটি আপনার গোটাই কথাখিনি কব আর আজি তারিখত আপনার জড়িয়ে বড়দিন আজমল ডাঙরিয়াক UDFর সন্মানীয় বিধায়কসলক অনুরোধ জানাইছো পূর্বে যে শর্ত আছিল রিপুন বৰা ডাঙরিয়াক ক্যান্ডিডেট করবলে গিয়ে দিল্লিত যিখিনি কথা UDFর নেতৃত্ব কৈছিল সেই কথাখিনি তেওঁলোকে পালন করব লাগে আর রিপুন বৰা ডাঙরিয়ার মতো আকো এজেন্ট দিব লাগে পূর্বর সিদ্ধান্ত তেওঁলোকে বাতিল করে নতুনকে রিপুন বৰা ডাঙরিয়ার মতো এজেন্ট নিয়োগ করক আর আমি একেলগে 43টা ভোট প্রদান করে রিপুন বৰা ডাঙরিয়াক অসমৰ কারণে অসমীয়া রাইজর স্বার্থত রাজ্য হবলৈ পঠিয়াব লাগে একেবারে স্পষ্ট কথা UDFে সিদ্ধান্ত লব লাগিব বিজেপির পক্ষত থাকিব না ধর্ম নিরপেক্ষর পক্ষত থাকিব UDFে সিদ্ধান্ত লব লাগিব হিমন্ত বিশ্ব শর্মার পক্ষত থাকিব না সাধারণ মানুষের পক্ষত থাকিব UDFে সিদ্ধান্ত লব লাগিব যিখিনি কথা দিছিল কথা দি কথা রাখিব না কথা ভঙ্গ করিব গতি UDFক আকৌ কৈছো কথা দি কথা রাখিব যদি বিচাৰিছে তেওঁলোকে এজেন্ট যিজন এজেন্ট নিয়োগ কৰিছে সেই সিদ্ধান্ত বাতিল কৰি রিপুন বৰা ডাঙৰীয়া যাক এজেন্ট দিয়া সেই সিদ্ধান্ত তেওঁলোকে সমিল হওক একেলগে হাতত হাতত থৈ আকৌ আমি একেলগে যাতে ভোটদান কৰিব পাৰোঁ তেনেকুৱা এটা পৰিৱেশ তেওঁলোকে গঢ়ি তোলক কথাটো তাৰপৰাইতো আহিছে ব্লেকমেলিং কৰিছে রিপুন বৰা ডাঙৰীয়া রিপুন বৰা ডাঙৰীয়া আগৰ পৰা অভিজ্ঞ এজন ব্যক্তি রিপুন বৰা ডাঙৰীয়াৰ পৰা তেওঁলোকে কেনেকৈ এই এজেন্টৰ ফৰ্ম ফিল আপ কৰে সেই কথাখিনি তেওঁলোকে শিকিছিল আৰু মনে মনে তাৰে এটা ফটোকপি লৈছিল তাৰ পিছৰ পৰা তেওঁলোকৰ ওপৰত আমাৰ সন্দেহ আৰু বেছি হ'ল আৰু গোটেই কথাবিলাক যেতিয়া আমি মুকলিকৈ তেওঁলোকক ক'লোঁ তাৰপিছত তেওঁলোকে কথাবিলাকত বেলেগ ধৰণে তেওঁলোকে গতি কৰিলে রিপুন বৰা ডাঙৰীয়াই পত্ৰ দিলে যে এজেন্ট মোৰ মতে দিব লাগে তেওঁলোকে পত্ৰ দিলে যে এজেন্ট তেওঁলোকে ইতিমধ্যে নজৰুল ইছলামক নিয়োগ কৰিছে গতিকে এই কথাবিলাকৰ ওপৰত খেলি মেলি একেলগে আছোঁ একেখন নাৱৰে যাত্ৰী হৈ আগুৱাই গৈ আছোঁ হঠাৎ নাওখন ফুটা কৰি দিলে UDFে পানী ওলাই সকলোতে তলত যাব গতিকে আমি পানীত ডুবিব লগা নাই।